হাই ফ্ৰেণ্ডছ, মই নিভাই আকৌ এটা নতুন ভিডিঅ'লৈ নিভা ভিলেজ ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাম ঢেকীয়া শাক আৰু লোকেল মাছৰ চব্জি। গতিকে এই চব্জিটো মই কেনেকৈ বনাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাব। তেনেহ'লে আহক বন্ধুসকল, আজি আমি আমাৰ ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। এই ৰেচিপিটোৰ কাৰণে মই লৈছোঁ এমুঠি ঢেকীয়া শাক। এই ঢেকীয়া শাকখিনি দীঘলে দীঘলে আমি অকণমান ৰ'দত শুকুৱাব লাগিব। বেছি সময় নালাগে, 5 মিনিটমানৰ কাৰণে আমি এই ঢেকীয়া শাকখিনি অকণমান ৰ'দত শুকাবলৈ দিছোঁ। আৰু এই ৰেচিপিটোৰ কাৰণে মই লৈছোঁ কেইডালমান মধুসোলেং শাক। এয়া দেখিছে, বৰ বেছি নাই লোৱা, আপোনালোকে আপোনালোকৰ হিচাপ অনুযায়ী। এয়া চাওকচোন, আমাৰ ঢেকীয়া শাকখিনি ধুনীয়াকৈ লেৰেলি গ'ল। আমি শাকখিনি দীঘলে দীঘলে পানীত ধুই ল'লোঁ। এতিয়া আমি শাকখিনি টুকুৰা টুকুৰকৈ এখন থালত ৰাখি লৈছোঁ। আমি এই ৰেচিপিটোত শাকখিনি কুটি নিদিওঁ, আমি এনেকৈ ডখৰা ডখৰকৈ ছিঙি দিছোঁ। এই ৰেচিপিটোৰ কাৰণে মই লৈছোঁ এটা মিডিয়াম চাইজৰ আলু, আৰু আলুটো মই মিহি মিহিকৈ কাটি লৈছোঁ। আৰু মধুসোলেং শাকখিনি মই টুকুৰা টুকুৰকৈ ছিঙি লৈছোঁ। আৰু এয়া চাওক আমাৰ লোকেল মাছ। এতিয়া আমি এই মাছখিনি এখন টেৱাত ভাজি লৈছোঁ। আমাৰ মাছখিনি আমি বেছিকৈ ভজা নাই, আধা ভজা কৰিলেই হ'ব। আমি এতিয়া এখন কেৰাহীত অকণমান সৰিয়হৰ তেল দিছোঁ। আজি মই পিঁয়াজ বা নহৰু দিয়া নাই, আজি কেইটামান পাঁচফোৰণ দিছোঁ। আমাৰ তেল গৰম হৈ গ'ল। এতিয়া আমি কাটি ৰখা আলুখিনি অকণমান ভাজি লওঁ। অকণমান ভাজি লওঁ। ইয়াত আমি অকণমান হালধি গুড়ি দি দিছোঁ। এয়া চাওক, আমাৰ আলু হাফ ভাজি হৈ গ'ল। এতিয়া আমি এইখিনি এখন থালত, এতিয়া আমি এই বাচি থকা তেলখিনিতে ঢেকীয়া শাকবোৰ অকণমান ভাজি লৈছোঁ। এতিয়া আমি হিচাপ অনুযায়ী নিমখ দিছোঁ আৰু অকণমান আধা চামুচ হালধি পাউডাৰ দিছোঁ। এতিয়া আমি শাকখিনি 2 মিনিটমানৰ কাৰণে ভাজি ল'ব লাগিব। এয়া চাওক, আমাৰ শাকখিনি ভজা হৈ গৈছে। এতিয়া আমি ভাজি থোৱা আলুখিনি ইয়াত দি এবাৰ ভালকৈ লৰাই দিছোঁ। এতিয়া আমি ভাজি থোৱা মাছখিনি ইয়াত দি দিছোঁ। এতিয়া আমি এবাৰ ভালকৈ লৰাই দিছোঁ। এয়া চাওক, এতিয়া আমি ইয়াত অকণমান গৰম পানী এড কৰিছোঁ। এয়া আমি অকণমান গৰম পানী দিছোঁ। আমি আকৌ এবাৰ লৰাই দিছোঁ। এয়া চাওক, আমাৰ তৰকাৰীখন উতলিছে। এতিয়া আমি ইয়াত ছিঙি থোৱা মধুসোলেংখিনি দি দিছোঁ। এয়া এতিয়া আমি আকৌ এবাৰ লৰাই দিছোঁ। আমি তৰকাৰীখন 4জন মানুহৰ কাৰণে বনাইছোঁ, সেইটো কাৰণে পানী বেছি ব্যৱহাৰ কৰা নাই। আপোনালোকে আপোনালোকৰ প্ৰয়োজন অনুসাৰে পানী ব্যৱহাৰ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, এয়া আমাৰ তৰকাৰীখন ৰেডি হৈ গ'ল।